অসমীয়া সমাজ ব্যৱস্থাত আঘোণ মাহৰ গুৰুত্ব অপৰিসীম। যিহেতু আঘোণ মাহে প্ৰতিটো কৃষক পৰিয়ালৰ প্ৰতিটো চহা কৃষক পৰিয়ালৰ মাজত লৈ আহে প্ৰচুৰ সম্ভাৱনা আৰু সপোনবোৰ সাকাৰ হয় বুলি কোৱা হয়। যিহেতু সোণোৱালী পথাৰৰ সোণগুটি মুঠি আঘোণ মাহত ঘৰলৈ লৈ অহা হয় আৰু এটা পৰম্পৰা আছে অসমীয়া সমাজত, বিশেষত গ্ৰামাঞ্চলত এটা পৰম্পৰা আছে যে এই আঘোণ মাহতে সকলোৰে ঘৰে ঘৰে যে ন খোৱা পৰ্বৰ এটা পৰম্পৰা আছে, ন খোৱা পৰ্ব। যিহেতু পথাৰৰ পৰা সোণগুটি চপাই আনি যে ন মুঠি খোৱাৰ যি ব্যৱস্থা প্ৰত্যেকৰে ঘৰে ঘৰে আছিল, কিন্তু সেই পৰম্পৰা কিছু কিছু ক্ষেত্ৰত পূৰ্বৰ তুলনাত সেই পৰম্পৰা কিছু কিছু স্থানত নাইকিয়া হৈ গৈছে, যদিও বহু লোকে আজিও কিন্তু এই পৰম্পৰা ধৰি ৰাখিছে। আৰু মই প্ৰথমতে এটা ভাল লগা দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ, আপোনালোকে এই দৃশ্যটো চাওক। এয়া হৈছে ঢেকীয়াখোৱা গাঁৱৰ দৃশ্য। এই গাঁওখনত যি আচলতে খাটামপুৰুষীয়া পৰম্পৰা যে গাঁৱৰ চহা কৃষকসকলে সোণোৱালী পথাৰৰ পৰা সোণগুটি চপাই আঘোণ মাহত ন খোৱাৰ যি পৰম্পৰা, সেই পৰম্পৰা কিন্তু খুব সুন্দৰকৈ তেওঁলোকে ধৰি ৰাখিছে। যে গাঁওখনৰ যি সমন্বয়, সেই সমন্বয় ৰক্ষা কৰি সকলোৱে একেলগে ৰাজহুৱা স্থানত এনেধৰণেই ন খোৱা যি পৰম্পৰা, সেই পৰম্পৰা প্ৰতি বছৰেই পালন কৰে। যিহেতু আঘোণ মাহ যাবলৈ আৰু মাজত কেইটামান দিন বাকী আছে, এই সময়ছোৱাত তেখেতসকলে এনেধৰণেই সকলো গাঁৱৰ প্ৰায় এশ পৰিয়াল একত্ৰিত হৈ এনেধৰণে প্ৰতি বছৰেই ন খোৱা যি পৰ্ব, সেই পৰ্ব উদযাপন কৰে। আৰু চাওক, সকলোৱে আহি এই মুহূৰ্তত এইকেইটা দিন যিহেতু সকলো ফালৰ পৰা ধনে ধানে নদন বদন হয় বুলি এক আচলতে কথা আছে, আৰু সেই অনুসৰিয়ে বাৰীৰ পাচলি, সকলো ধৰণৰ পাচলি বা পুখুৰীৰ মাছ আৰু ন চাউল, এই এনেধৰণে সকলোৱে লৈ ন খোৱা পৰম্পৰা তেওঁলোকে ৰক্ষা কৰিছে। মই এয়া মহিলাসকলৰ পৰিৱেশ দেখুৱাইছোঁ, যদি সম্ভৱ হয় মোৰ সতীৰ্থই দেখুৱাব যে ইতিমধ্যে প্ৰায় 7টাকৈ টৌ, যিহেতু এশটা পৰিয়ালে একেলগে আজি এসাঁজ খাব, ন চাউলেৰে এসাঁজ খাব, আৰু সেই অনুসৰি প্ৰায় 7টা ইতিমধ্যে টৌতে ইতিমধ্যে ৰন্ধনৰ যি ব্যৱস্থা সেয়া কৰা পৰিলক্ষিত হৈছে। আমি গোটেই কথাখিনি জানিম, আপোনালোক সকলোৰে পৰিচিত ঢেকীয়াখোৱা বৰনামঘৰ পৰিচালনা সমিতিৰ সভাপতি আছে প্ৰবীণ কলিতা ডাঙৰীয়া। মই অকণমান আগলৈ আহিলে সুবিধা হ'ব, এইফালে আহিলে সুবিধা হ'ব, যিহেতু আপোনালোকৰ গাঁৱৰ যি এই পৰম্পৰা খুব সুন্দৰকৈ ধৰি ৰাখিছে, আজি কেনেকুৱা আয়োজন, প্ৰতি বছৰে হয় এনেধৰণে? আচলতে গুৰুত লাগিব, ভকতৰ লাগিব, প্ৰচাৰ লাগিব। আমি যেতিয়া আমি ন ভূৰ হওঁতে এষাৰ বাক্য দি পেলাই আমি এই কৰ্মত আগবাঢ়ো, আৰু আমি ন খোৱা পৰম্পৰাটো আগৰো আছিলে, কিন্তু এতিয়া আমি একেটা পৰিয়াল হৈ প্ৰায় আমি 80ঘৰমান মানুহে আমি একেলগতে এই ন খোৱা আজি কেইবাটাও বছৰ আমি অনুষ্ঠিত কৰি আহিছোঁ। ই আমাৰ সকলোৱে মিলি এসাঁজ খালে আমাৰ খুব ভাল লাগে, সেয়া একতা বান্ধবোৰ থাকে আমাৰ। আমি সকলো যুৱক যুৱতী বৃদ্ধ আই মাতৃসকলক লগত লৈ একতাৰ বান্ধোনে, আৰু বিভিন্নজনক আমি ভকত বৈষ্ণৱক আমি আমন্ত্ৰণো কৰোঁ যে আমি কৈছোঁ যে গুৰুত লাগিবা, ভকতত লাগিবা, পচা শৰীৰত লাগিবা, পচা শৰীৰত দেৰিকৈ লাগিব। এটা ভকতক প্ৰথমতে আমি গুৰুলৈ আগবঢ়াই লোৱা হ'ল ভগৱন্তৰ চৰণলৈ, তাৰপিছত আমি এসাঁজ আমাৰ নাম হ'ব, নামৰ পিছতে আমাৰ সকলো মিলিজুলি আনন্দৰ মনেৰে আমি এসাঁজ ন খোৱা এই পৰ্বটো আমি ৰাখিছোঁ। আগলৈও উঠি অহা প্ৰজন্মক এই পৰ্বটো ৰাখিবৰ কাৰণে আমি আহ্বান জনাইছোঁ, ধন্যবাদ। আজিৰ তাৰিখত কিন্তু গাঁৱত প্ৰায় নাইকিয়া হৈ গৈছে এই পৰম্পৰা, আগৰ তুলনাত কমি গৈছে, কিন্তু আপোনালোকৰ গাঁৱত চলি আছে। আচলতে এই পৰম্পৰাটো আমি ৰাখিবলৈ সকলোৱে যত্ন কৰিব লাগে, যে আমি বাৰ্ষিক ভাওনা সভাই হওক বা আমাৰ ৰাসেই হওক বা আমাৰ এখন বিয়াই হওক, আমি যিটো আমাৰ গাঁৱলীয়া যিটো পৰম্পৰা ন খোৱা, এই পৰম্পৰা মাঘ বিহুৱে হওক, বহাগ বিহুৱে হওক, কাতি বিহুৱে হওক, এই পৰম্পৰাবিলাক আমি ৰাখিব লাগিব। কিন্তু আগতকৈ কিন্তু আজিকালি অলপ ৰাখিবলৈ ৰাইজে যত্ন কৰিছে, ভাল লাগিছে যে আমাৰ অসমখন, আমাৰ দুজনা গুৰু যি কলা কৃষ্টি সংস্কৃতি, সেইখিনিও আমি জীয়াই ৰাখিব লাগিব। তাৰ মাজত আমাৰ পুৰণা যিখিনি নিয়ম,
এই পুরোনা নিয়মখিনি আমি রক্ষা করে আমি আগবাড়ি যাব লাগবে অকণমান প্রভু ঈশ্বর চলে যাব লাগিব যেহেতু সাতোটাকৈ টৌ পাতি ইতিমধ্যে আসলে ন চাউল মুঠি রান্ধনত ব্যস্ত হয়ে পড়েছে তিনিগৰাকীকৈ আছে মই প্ৰথমতে প্ৰভু ঈশ্বৰলৈ ওচৰলৈ আহিছোঁ আজি আজি আয়োজন কেনেধৰণে হ'ব হাঁহে মাছ মাছ হ'ব আৰু কেনেকুৱা কি কি আছে আজি আজি মাছে হ'ব আমাৰ মানে কি হাঁহ চাহ নচলে এনেকৈ ৰাজহুৱা কৰ্মত হয় এটা আধ্যাত্মিক দিশতে হ'ব আমাৰ পুৰণি নিয়মমতে মাছ হ'ব এতিয়া আমাৰ এই 1 কুইণ্টেল 65 কেজি মাছ আহিছে আৰু অহাৰ সম্ভাৱনা আছে 1 কুইণ্টেল 63 কেজি মাছ 1 কুইণ্টেল 63 কেজি আহিছে আৰু বৰ্তমান আৰু দুজনে লৈ অহাৰ কথা আছে কিমান আনিব তেওঁলোকক কৈ থোৱা আছে হয় এতিয়া আমি বৰ্তমান 2000 মানুহৰ এষ্টিমেট এটা লৈছোঁ 2000 ভকতে একেলগে খাব একেলগে খাব হয় আৰু কিমানটা টৌ পতা হৈছে আমি এটা 9টা টৌ পাতিছোঁ 7টা টৌ আৰু দুখন কেৰাহি মাছৰ কাৰণে মাছ ফ্ৰাই কৰিবৰ কাৰণে হয় 7টা টৌ পাতিছোঁ আৰু দুখন কেৰাহি 9টা হ'ব নটা চৌকা একেলগে জ্বলিছে নটা চৌকা একেলগে জ্বলিছে আৰু চাউল ন চাউল কিমান আজি ৰন্ধা হ'ব এতিয়া ন চাউল প্ৰায় 3 কুইণ্টেল 2.5 কুইণ্টেল 3 কুইণ্টেলৰ ওপৰত বনাব লাগিব হয় আর গতি আমি লগতে কই থাকো সকল ইয়াত আমি পাব লাগবে খোয়া সময় আগে এটাও কই থাকো ধন্যবাদ জানাইছো মই তিনিগৰাকী বিশেষকৈ প্রভু ঈশ্বরে ইতিমধ্যে যি আসলে আমার আধ্যাত্মিকতার পরম্পরা সেই পরম্পরা রক্ষা করে ইয়াতে তেওঁলোকে আজি ন খোৱা যি পরম্পরা সেই কার্যত তেওঁলোক নিয়োজিত হৈছে আর মই যেহেতু কেবলমাত্র এয়া আধ্যাত্মিক পরম্পরা রক্ষা করাই নহয় কিন্তু সমান্তরালভাৱে এই যে ন খোৱা পরম্পরা এই পরম্পরায় আনন্দ স্ফূর্তি করে সকলে আজির দিনটলে অধীর আগ্রহে বাট চাই থাকে মহিলাসকলে সকলে কিন্তু কোনোৱে যদি বিয়া নাম জুড়িছে কোনোৱে বিহু জুড়িছে তেনেকুৱা পরম্পরার সকলে আনন্দ স্ফূর্তি করা পরিলক্ষিত হয়েছে অকমান আপনি এফালে ঘুরি দিলে সুবিধা হব ধান আনি হল নাই পথারের পর ধান নাই হওয়া দায় আছে দায় থকা হয়েছে কিন্তু হলো ন খাওয়াটা মেইন হয় না হয় হয় আজি আজি মাছ হব হয় মাছ হব আৰু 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 কি কি ওলাব মিঠা ভাজি হব জলা ভাজি ভাত দালি এইবিলাক আৰু মই অকণমান এই পৰিৱেশটো দেখুৱাইছোঁ অকণমান আগলৈ গ'লে সুবিধা হ'ব যিহেতু এই যি মই বাৰে বাৰে কৈছোঁ যে এই যি পৰম্পৰা এই পৰম্পৰা আজিৰ তাৰিখত বহু স্থানত বিলুপ্ত ঘটিছে বুলি ক'লেও ভুল কোৱা নহয় যিহেতু এইসকল লোকে কিন্তু এই পৰম্পৰা ধৰি ৰাখিছে আৰু যুৱকসকলো ৰৈ থকা নাই যুৱকসকলে মহিলাসকলে যদি পাচলি কোটাত ব্যস্ত হৈছে যুৱকসকলে মাছ 1 কুইণ্টেল 65 কেজি মাছৰ যিহেতু ভোজ ভাত হ'ব আৰু সেই ভোজ ভাতত তেওঁলোকে মাছখিনি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে এনেকুৱা ধৰণে বেঙেনাৰ লগত কি হ'ব বেঙেনাৰ লগত মাছৰ মাথা জ্বলা ভাজি তাৰপিছত মগু ধোৱা মগু আলু এই পাচলিবিলাক গাঁৱৰ ঘৰ আমাৰ জাজিমুখৰ অঞ্চলত মানে আমাৰ চহা খেতিয়কসকলে খেতি কৰে তাৰ পৰাই মানে আমাৰ অনা হৈছে এই দিনটোলৈ বহুত দিনৰ পৰা প্ৰায় এমাহমানৰ পৰা প্ৰস্তুতি চলি আছে আমাৰ হয় আপোনালোক সকলোকে নিমন্ত্ৰণ জনালোঁ এই নিউজৰ জৰিয়তে আপুনি আপুনি এইখন গাঁৱলৈ অহা কিমান দিন হ'ল আজি 10 বছৰ হ'ল 10 বছৰ এই পৰম্পৰা দেখি আছে চলি আছে ভাল লাগে ভাল লাগে